এণ্ড মন কৰিব এইটো দেখিছে লাইটটো অফ কৰিলোঁ আপোনাক দেখাই আছোঁ এইটো দেখা পাইছে এইখিনি পানী ফিল্ড হৈছে এণ্ড আপোনাৰ দুটা ইণ্ডিকেটৰ লাইট জ্বলিছে তাৰপিছত আপোনালোকক দেখাওঁ যেতিয়া এইটো ফুল হ'ব অট'মেটিক সেকেন্ড লাইটটো জ্বলিছে ইয়াৰ ব্ৰাইটনেছটো কম সেইকাৰণে আপোনাক দেখা পোৱা নাই যেতিয়া ফুল হৈ গ'ল নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে প্ৰদীপ মেকানিক তো আজি এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ'ৰ ওপৰত আপোনালোকক স্বাগতম জনাইছোঁ তো আজিৰ ভিডিঅ'টোৰ টপিক হৈছে অটোকাট চিষ্টেম এইটো ডিভাইচ আপোনাৰ বেসিক্যালি ইউজফুল হ'ব পানী মটৰত আমি যেতিয়া ঘৰৰ সিনটেক্স বা পানী টেংকিত পানী ফিল কৰোঁ মটৰৰ জৰিয়তে তেতিয়া কি হয় আমি কোনো সেন্সৰ বা এনেকুৱা অটোকাট চিষ্টেম নাথাকিলে পানীখিনি যেতিয়া ফিল হৈ পানীখিনি ওপৰলৈ আহি পানীখিনি ওভাৰফ্লো হৈ পৰিব ধৰে আৰু পানীখিনি ৱেষ্টেজ হয় সেইটোৰ কাৰণে এটা চিষ্টেম লৈ আহিছোঁ আজি অটোকাট চিষ্টেম এই চিষ্টেমটো হৈছে আপোনাৰ যেতিয়া পানীখিনি ফুল হ'ব যিখিনি লেভেললৈকে ফুল হ'ব লাগে ফুল হ'ব তাৰপিছত ফুল হোৱাৰ পিছত সেন্সাৰে চেঞ্জ কৰিব তাৰপিছত পাৱাৰ কাট কৰি দিব আৰু মটৰটো বন্ধ হৈ যাব সেইটোৰ ওপৰত ভিডিঅ' হয় তো বলক প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি লওঁ ডিভাইচটো বনাব হ'লে আমাক কি প্ৰয়োজন হ'ব ডিভাইচটো বনাব হ'লে আমাক 12 ভোল্টৰ এটা ৰিলে লাগিব এইটো দেখা পাইছে 12 ভোল্টৰ কইলৰ ৰিলে হয় আৰু আপুনি ইনপুট আউটপুট ডিসি বা এসি দিব পাৰে যিকোনো দিব পাৰে বাকি 12 ভোল্ট ডিসি ৰিলেটোত কাম কৰিব তে 12 ভোল্টৰ ডিসি এটা ৰিলে লাগিব সেকেন্ড থিং এটো BC 547 আইসি ট্ৰানজিস্টৰ আইসি বুলিও ক'ব পাৰে ট্ৰানজিস্টৰ বুলিও ক'ব পাৰে এটো লাগিব এটো এটা লাগিব সেকেন্ড থিং এই ৰিলেটো চলাবৰ কাৰণে আপুনি এডাপ্টাৰো ইউজ কৰিব পাৰে বা 12 ভোল্টৰ যিকোনো এডাপ্টাৰ বা 12 ভোল্টৰ পাৱাৰ সাপ্লাই ইউজ কৰিব পাৰে তো বলক ফটাফট কানেকশ্যন কৰি লওঁ আৰু আপোনালোকক দেখাও কেনে ধৰণে কাম কৰে লগত মই ওৱাটাৰ লেভেল ইণ্ডিকেটৰো এড কৰিম কাৰণ পানীৰ টেংকি যেতিয়া আপোনাৰ 100% ফুল হ'ব তেতিয়া হি পাৱাৰ কাট কৰিব তে এটো এড কৰিম আৰু এই ওৱাটাৰ লেভেল ইণ্ডিকেটৰ কেনে ধৰণে বনোৱা হয় মোৰ চেনেলত আপোনাৰ ডেসক্ৰিপচনত লিংক পাই যাব আৰু আই বাটনত আপোনাৰ আহি আছে চাগে এটো মোৰ চেনেলত ভিজিট কৰিও চাব পাৰে এনো এটো কেনে ধৰণে বনোৱা হয় মোৰ চেনেলত অলৰেডি ইয়াৰে ভিডিঅ' দিয়া আছে তা আপুনি যাই কিনে চেক কৰিব পাৰে তো এটো লৈ লম মটৰৰ কানেকশ্যনৰ কাৰণে মই এটা এসি এটো 60 ওয়াটৰ বাল্ব হয় তে এসি লাইনৰ আপোনাৰ এটা ডাইৰেক্ট লাইনৰ 220 লাইনৰ এটা এলইডি নহয় ফিলামেন্ট বাল্ব এটা ললো তে মই এটো মটৰ বুলিও ভাবিব পাৰে কাৰণ মটৰত সেম পাৱাৰ আছে তো মটৰৰ জাগাত মই এটো ইউজ কৰিম কাৰণ মই ইয়াতে প্ৰজেক্টত মই মটৰ দেখাব নোৱাৰিম তে হেতু জাগাত মই এটো ইউজ কৰিম সেমে হয় আপুনি এটো মটৰ বুলিও ভাবিব পাৰে কাৰণ মটৰটো ভোল্টেজ ইমানেই লাগে তে ৰিলে কানেকশ্যন কৰিম BCI 547 এটো ট্ৰানজিস্টৰৰ আপোনাৰ প্ৰথম লেগটো ডায়োডৰ মই দেখাম এতিয়া আমি আইসি টো লম BC 547 ৰ ফাৰ্স্ট লেগটো ৰিলে কইলৰ এটো সাইডে লগাই দিম আপোনাৰ এটো সাইডে তাৰপিছত আমি দুটা ওয়্যাৰ লম এটা ওয়্যাৰ আপোনাৰ ইয়াৰে মাজৰ চেনেল লগাম ট্ৰানজিস্টৰৰ মাজৰ লেগটো লগাম আৰু এটা তাৰ আপোনাৰ কইলৰ পজিটিভ লাইনত লগাই দিম এতিয়া আমি তাৰ এটা লম আৰু কমন পইণ্টত ৰিলেৰ কমন পইণ্ট যোনটো হয় এটো লগাম ৰিলেৰ কমন পইণ্টত লগাই দিম আৰু আপোনাৰ এটো মটৰৰ দুটা তার থাকিব মটৰ আপোনাৰ মটৰৰ দুটা তার পজিটিভ এণ্ড নিগেটিভ তাৰে এটা পইণ্ট এতে লগাই দিম এটা পইণ্ট ইয়াতে লগাই দিম এটা লাইনত গুচি যাব এণ্ড ইয়াৰ এইটো লাইনত গুচি যাব আমি ৰিলেৰ পৰা যোন দুটা তার এক্সট্ৰা লৈছিলোঁ যে আপোনাৰ পজিটিভ পইণ্ট আৰু আইসিৰ মাজৰ পিনটো
এইটো আপোনাৰ ইণ্ডিকেটৰৰ যোনটো তাঁৰ থাকিব, ইণ্ডিকেটৰৰ যোনটো আপোনাৰ ছিগনেল তাঁৰ থাকিব, ছিগনেল তাঁৰৰ লগত লাষ্ট তাঁৰটোৰ লগত এই ধৰণে টেপিং কৰি দিম, টেপিং কৰি ভালকৈ টেপিং কৰি দিম। কানেকশ্যন কৰিও দিব পাৰে, কিন্তু মই ইয়াতে টেপিং কৰি দেখাইছোঁ আপোনাক, যিহেতু মোৰ তাত ইমান ডাঙৰ টেংকিও নাই। এনেকৈ চেঞ্চাৰৰ লগত লাষ্ট পিনটোৰ লগত কানেকশ্যন কৰি দিম, এনেকৈ কৰি কানেকশ্যন কৰি দিম। তো গোটেইখিনি ৰেডি হৈ গ'ল। এতিয়া আপোনালোকক মই এইটো টেষ্টিং কৰি যাম। তাৰ কাৰণে মই এটা ডেমো টেংকি এটা ইউজ কৰিম। তো এইটো আমাৰ ডেমো টেংকি হয়। তো ডেমো টেংকিত এই ধৰণে দূৰত ৰাখোঁ, যেতিয়া চাব এই ধৰণে আমি ৱাটাৰ লেভেল ইণ্ডিকেটৰটো এণ্ড আপোনাৰ ৰিলেৰ যোনটো ইণ্ডিকেটৰ চেঞ্চাৰ তাৰ এইটো এটা লেভেল পৰিমাণে ৰাখি দিম। যিহেতু এইটো এইখিনি মানে আপোনাৰ 100 হ'ব, যে ফুল হ'লে 100 এইখিনিত ৰাখি দিম। এনেকৈ আপুনি এটাচ কৰি ল'ব। মই এইটো এড কৰিছোঁ, এনেকৈ লৈ ল'ব। এতিয়া আমি ৰিলেত পাৱাৰ দিম। ৰিলেত আপোনাৰ যিকোনো 12 ভল্ট দিলে হ'ব। এইটো AC লাইন, এই দুটা আপোনাৰ AC লাইন হ'ব, যিহেতু কমন পইণ্ট, সেইকাৰণে ইয়াৰ পৰা ৰিলে কাট কৰিব। এইটো নিউট্ৰেলটো আপোনাৰ ডাইৰেক্ট লাইন হ'ব। ফেজ নিউট্ৰেল এই দুটা দিব, এইটো ফেজ নিউট্ৰেল। এণ্ড ইয়াতে আমি ইণ্ডিকেটৰ লাইটটো এড কৰি ল'ম। তাকো পাৱাৰ দি ল'ম। তো ৰিলেৰ এইটো পিন আপোনাৰ পজিটিভ হ'ব, তো ইয়াতে পজিটিভ লাইন দি দিম। তো পজিটিভ লাইন দিছোঁ। এইটো নিগেটিভ হ'ব, নিগেটিভ লাইন দি দিম। তো আপোনাৰ DC লাইনত জানে পজিটিভ নিগেটিভ থাকে, প্লাছ মাইনাছ থাকে। তো ৰিলেৰ এইটো পইণ্ট প্লাছ হ'ব, এইটো মাইনাছ হ'ব। এতিয়া আমি মটৰটো অন কৰিম। তো গোটেইখিনি কমপ্লিট হৈ গ'ল। এতিয়া টেষ্টিং কৰিম। টেষ্টিং কৰি দেখাম যে কেনেকুৱা ধৰণৰ কাম কৰে। তাৰ আগত মই কৈ দিওঁ যে এইটো ইণ্ডিকেটাৰ হয়। এইটো আপুনি ৱাটাৰ টেংক বুলিও ভাবিব পাৰে, টেংক হয়। কিয় এইটো মই আপোনাৰ প্ৰেক্টিকেলি কৰি দেখাই আছোঁ। আপোনালোকে এইটো কোনো এটা বক্স বা কোনো এটা কেছৰ ভিতৰত ফিট কৰি এইটো ইউজ কৰিব পাৰে। মই আপোনালোকক এজ এ ডায়েগ্ৰাম এণ্ড আপোনাৰ ডিভাইচটো বনোৱা আপোনাৰ প্ৰচেছ দেখাইছোঁ। এইটো আপুনি ৱাটাৰ মটৰ বুলি ভাবিব পাৰে, পাম্প বুলি ভাবিব পাৰে। এতিয়া চাব, মই আপোনালোকক দেখাই আছোঁ। আপোনালোকে ৱাটাৰ লেভেল ইণ্ডিকেটৰ মন কৰিব আৰু মটৰৰ ফালে মন কৰিব। এইটো দেখিছে, লাইটটো অফ কৰিলোঁ, আপোনালোকক দেখাই আছোঁ। এইটো দেখা পাইছে, এইখিনি পানী ফিল্ড হৈছে এণ্ড আপোনাৰ দুটা ইণ্ডিকেটৰ লাইট জ্বলিছে। তাৰপিছত আপোনালোকক দেখাওঁ, যেতিয়া এইটো ফুল হ'ব অট'মেটিক ছেকেণ্ড লাইটটো জ্বলিছে। ইয়াৰ ব্ৰাইটনেছটো কম, সেইকাৰণে আপোনালোকে দেখা পোৱা নাই। যেতিয়া ফুল হৈ গ'ল, পাৱাৰটো কাট কৰি দিম। এইটোৱে আপোনাৰ অট'কাট ছিষ্টেম ডিভাইচ হয়। তো এনেধৰণৰ কাম কৰা অট'কাট ছিষ্টেম ডিভাইচ। যেতিয়া আপোনাৰ টেংকিটো ফিল হৈ যাব, চাব পাৰে ইণ্ডিকেটৰো শ্ব' কৰি আছে। ইণ্ডিকেটৰৰ যেতিয়া আপোনাৰ ইকুৱেল লেভেললৈকে যিহেতু আমি মাৰ্কিং কৰি দিছোঁ চেঞ্চাৰ দুটা, এইটো ফুল হোৱাৰ লগে লগে 100% টেংকি ফুল হৈ গ'ল, মটৰো বন্ধ হৈ গ'ল। যিহেতু খালী হ'ব আকৌ আৰম্ভ হ'ব, ই অট'মেটিক অন হৈ যাব। এইটো চাব পাৰে। মই যিহেতু ইয়াৰ পৰা খালী কৰিম, এতিয়া এইটো উঠাব লগা হৈ আছে। লুজ কানেকশ্যন আছে, দেখা পাইছে অট'মেটিক অন হৈ গৈছে। এতিয়া যিহেতু আকৌ মই যেতিয়া ফিল কৰিম, ইণ্ডিকেটৰো বন্ধ হৈ গৈছে, আকৌ ফিল কৰিম, আকৌ ফিল হ'ব, অট'মেটিক পানী কাট কৰি দিব মটৰটো। তো এইটো আজিৰ ভিডিঅ'ৰ টপিকটো এইটোৱে আছিলে যে কেনেকৈ আপোনাৰ ৱাটাৰ টেংক ফিল হোৱাৰ লগে লগে আপোনাৰ যোনটো ৰানিং মটৰ, পাম্প মটৰ, সেইটো কেনেকৈ পাৱাৰ কাট কৰি দিয়ে। তো ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু এনেকুৱা নতুন নতুন ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো যিমান পাৰে লাইক কৰিব, আৰু আপোনালোকৰ মাজত এনেকুৱা ভিডিঅ' মই আৰু আনিব পাৰোঁ তাৰ কাৰণে শ্বেয়াৰ কৰিব।
তো আজিলৈকে এইখিনিতে সামৰিছোঁ। ধন্যবাদ। জয় অসম।